8 বছৰ বয়সৰ এজন সিৰিয়েল কিলাৰ, পৃথিৱীৰ আটাইতকৈ কম বয়সীয়া সিৰিয়েল কিলাৰ হিচাপে পৰিচিত এইগৰাকী শিশু 8 বছৰ বয়সতে 3টাকৈ হত্যাকাণ্ড সংঘটিত কৰিছে এইগৰাকী সিৰিয়েল কিলাৰে। পৃথিৱীৰ সবাতোকৈ কম বয়সীয়া সিৰিয়েল কিলাৰ, যাৰ নাম হৈছে অমৰজিৎ সাদা, এই ল'ৰাজনে 3টাকৈ হত্যাকাণ্ড সংঘটিত কৰিছিল মাত্ৰ 8 বছৰ বয়সতে। বিহাৰৰ বেগুচৰাই জিলাৰ মুছেহৰি নামৰ এখন গাঁৱত নিজৰ পৰিয়ালৰ সৈতে বাস কৰিছিল অমৰজিৎ সাদাই। অতি দৰিদ্ৰ পৰিয়ালত জন্মগ্ৰহণ কৰিছিল এগৰাকী ছিৰিয়েল কিলাৰ অমৰজিৎ সাদাই। অমৰজিৎ সাদাৰ পৰিয়ালত আছিল মাক, দেউতাক আৰু এজনী সৰু ভনীয়েক। লগতে তেওঁলোকৰ ঘৰৰ নিচেই ওচৰতে আছিল খুৰাকৰ ঘৰ। 2006 চনৰ কথা, অমৰজিৎ সাদাৰ খুৰাকৰ 6 বছৰীয়া শিশুটি হঠাতে নিৰুদ্দেশ হৈ থাকিল। কিন্তু তেওঁলোকে এই কথাৰ বাবে কোনো ধৰণৰ গোচৰ বা এজাহাৰ দাখিল কৰা নাছিল। কিন্তু এই কথাটো সমগ্ৰ অঞ্চলজুৰি জনাজাত হৈ পৰিল। কিন্তু ইমানৰ পিছতো পৰিয়ালৰ লোকসকলে কাক চপা নাছিল আৰক্ষীৰ। গাঁওখনৰ কোনোৱে বুজিব পৰা নাছিল আচলতে কি কাৰণত তেওঁলোকে আৰক্ষীৰ কাক চপা নাছিল। কিন্তু আচৰিত কথাটো এইটো যে দ্বিতীয়টো ঘটনাৰ 3 মাহ নহওঁতেই গাঁওখনৰ 3 মহিলা শিশুটি পুনৰ নিৰুদ্দেশ হৈ পৰিল। কিন্তু এইবাৰ শিশুটি অমৰজিৎ সাদাৰ পৰিয়ালৰ নাছিল। গাঁওখনৰে অইন এটা পৰিয়ালৰ পৰা নিৰুদ্দেশ হৈছিল 3 মহিলা এটি কণমানি শিশু। অমৰজিৎ সাদাৰ খুৰাকৰ ঘৰৰ ওচৰতে সুনমুন দেৱী নামৰ এগৰাকী মহিলাই বাস কৰিছিল। এগৰাকী সুনমুন দেৱীৰ 3 মহিলা সন্তান আছিল খুচবু। সুনমুন দেৱীয়ে নিজৰ সন্তানটিক খুৱাই থৈ কিবা দৰকাৰী কামলৈ ওলাই গৈছিল আৰু কিছু সময় পিছত উভতি আহি খুচবুক বিচাৰি নোপোৱাত ভগৱানপুৰ আৰক্ষী থানাত খুচবু নিৰুদ্দেশ হোৱাৰ গোচৰ পঞ্জীভূত কৰে। সুনমুন দেৱীৰ গোচৰৰ ভিত্তিত আৰক্ষী বাহিনী গাঁওখনত উপস্থিত হৈ অনুসন্ধান চলাবলৈ আৰম্ভ কৰে। অনুসন্ধানৰ নামত আৰক্ষীয়ে অমৰজিৎ সাদাৰ ঘৰত উপস্থিত হয় আৰু খুচবুৰ বিষয়ে জানিবলৈ চেষ্টা কৰে। আৰক্ষীৰ জেৰাত সকলোবোৰ কথা এফালৰ পৰা কৈ পেলালে অমৰজিৎ সাদাই। কিন্তু আচৰিত কথাটো হ'ল, অমৰজিৎ সাদাই আৰক্ষীৰ জেৰাত হাঁহি হাঁহি সকলোবোৰ কথা কৈ আছিল যেন সেই কামটো কৰি এক বিৰল আনন্দ লাভ কৰিছিল অমৰজিতে। খুচবুৰ বিষয়ে অমৰজিৎ সাদাই কৈছিল, হয় মই খুচবুক এটা ইটাৰে কোবাই শুৱাই থৈ দিছোঁ। এই কথা শুনি আৰক্ষীও হতচকিত হৈ পৰিল। আৰক্ষীয়ে খুচবু বৰ্তমান ক'ত আছে বুলি সোধাত অমৰজিতে খুচবুক হত্যা কৰি পুতি থোৱা গাঁতটো দেখুৱাই দিলে আৰু তাৰ পৰাই আৰক্ষীয়ে উদ্ধাৰ কৰিলে খুচবুৰ মৃতদেহ। ইয়াৰ পিছতে আৰক্ষীয়ে ছিৰিয়েল কিলাৰ অমৰজিৎ সাদাক গ্ৰেপ্তাৰ কৰে। কিন্তু গ্ৰেপ্তাৰৰ সময়তো আৰক্ষীৰ ফালে চাই অমৰজিৎ সাদাই মাত্ৰ হাঁহি থাকিল। অমৰজিতৰ মুখত নাছিল কোনো ধৰণৰ। আৰক্ষীয়ে পূৰ্বতে নিৰুদ্দেশ হোৱা শিশু দুগৰাকীৰ কথা সোধাত অমৰজিৎ সাদাই হাঁহি হাঁহি সকলোবোৰ কৈ পেলালে। পূৰ্বতে নিৰুদ্দেশ হোৱা 2টাকৈ শিশুক হত্যা কৰাৰ কথা আৰক্ষীক অৱগত কৰিলে ছিৰিয়েল কিলাৰ অমৰজিৎ সাদাই। লগতে আৰক্ষীয়ে এই হত্যাকাণ্ড সংঘটিত কৰাৰ কাৰণ সোধাত অমৰজিৎ সাদাই কয়, হত্যাকাণ্ড সংঘটিত কৰি অমৰজিতৰ ভাল লাগে, লগতে বেলেগক কষ্টত দেখিলে আনন্দ পোৱাৰ কথা স্বীকাৰ কৰে অমৰজিৎ সাদাই। আচলতে অমৰজিৎ সাদা আছিল কনডাক্ট ডিছৰ্ডাৰ নামৰ মানসিক ৰোগত আক্ৰান্ত, যাৰ বাবে এনেদৰে হত্যাকাণ্ড সংঘটিত কৰি আনন্দ লাভ কৰিছিল ছিৰিয়েল কিলাৰ অমৰজিৎ সাদাই। এগৰাকী অমৰজিৎ সাদাই পৰৱৰ্তী সময়ত 16 বছৰ বয়সত জামিন লাভ কৰিছিল, কিয়নো হত্যাকাণ্ড সংঘটিত কৰাৰ সময়ত অমৰজিৎ আছিল নাবালক। আৰু বৰ্তমান 22 বছৰীয়া এগৰাকী ছিৰিয়েল কিলাৰ অমৰজিৎ সাদা। নিউজ ডেস্ক ৰিপৰ্ট, PI News।